हेलो फ्रेंड्स की खबर आशा करिछु सकलोৱে ভালেই মোৰো ভালেই পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আজি এইফালে উলাই মেলি লৈছো এফালে যাও একচুয়ালি জুৰহাট পামগৈ আৰু এইটো আমাৰ ৰিয়ানছক আনিলুগৈ হি মানে নাট কৰ্মশালা হৈ আছে তাতে হি নাট শিকিছে তাক ঘৰত থৈ যাও আমি মোৰ মিষ্টাৰ আৰু মই জুৰহাট যাও অলপ বজাৰ কৰিব লগিয়া আছে একচুয়ালি আলহী আহি আছে কোন আহি আছে কি কথা সকলোখিনি আপোনালোকে গম পাই থাকিব আপোনালোকে চাই থাকিব ভিডিওটো কি কেনেকুৱা লাগিছে ৰিয়ানছ এবেলা চাই দিয়া কেনেকুৱা লাগিছে ভাল লাগিছে কি কৈছে ন তুমি এতিয়া হেই শৰবত বনাই থোৱা আছে আৰু আম কাটি থোৱা আছে খাই লবা দেই হাত চাউন মাৰি ধুই লবা আমি আহোগে দেই তুমি উৎপাত নকৰিবা আকৌ দেই যোৱা দিয়া লোৱা এটা বেগ লোৱা যোৱা বাই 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 আৰু ৰিয়ানছক ঘৰত মানে থলো আনি পেলাই থৈ পেলাই এয়া আমি যাব লৈছো আৰু বাকি চাই থাকিব লগ পাই আছো আৰু এইফালে এই মাত্ৰ আমি জুৰহাট পালোহি আৰু প্ৰথম এয়া গুদামত সোমাইছো মানে কাপোৰ আহিছিলে দোকানৰ আৰু ফাৰ্নিচাৰ অলপ বস্তু আহিছিলে সেইখিনি লৈ মেলি লওঁ তাৰ পৰা কি কৰো চাও দেখাই আছো আপোনালোকক ইমান গৰম আজি ৰ'দ মানে হস্তাকে কবলে ভাষা নাই একদম কিবা লাগিছে মানে আৰু প্ৰথম হেয়া আপোনালোকক দেখুৱালোৱে দোকানৰ কাপোৰ আহিছিলে আৰু কিবা কিবি আহিছিল এইবিলাক তাকে ললো লৈ মেলি এতিয়া আৰু অলপ বজাৰ কৰিব আছে তাকে চাওচোন মানে যিমানে গৰম পৰিছে সোমাবলে মনেই যোৱা নাই দোকানবিলাকত গতিকে চাও কি কৰা হয় কি নকৰো বজাৰ কৰি মেলি লৈ আৰু ঘৰলে যামগে আৰু লাহেকে আকৌ আলহী পাবহিয়ে হ'ব তেওঁলোক পাওঁতে 3টা মান বাজিব আপোনালোকক দেখাই মাত্ৰ জুৰহাটৰ পৰা আহি ঘৰ পাইছোহি দেই এয়া গাটো ধুই দিলো ইমান গৰম আজি আৰু দোকানত সোমালো কিবা কিবি কেইটামান ললো ভিডিঅ' নকৰিলো আৰু দোকানত থাকোতে ইমান গৰমত মন নগল আৰু এতিয়া 4টা বাজিবই হ'ল আৰু আপোনালোকক যে কৈছিলো আলহী আহি আছে বুলি তেওঁলোকো পাবহি হ'ল আৰু মই কি কিনো ললো আপোনালোকক বেক কেমেৰা দি দেখাই আছো এইফালে এয়া মানে সৰু ছোৱালীৰ ড্ৰেছ এটা ললো এইফালে আৰু এটো মানে সুটেজু ললো এয়া আৰু এইফালে এনেকুৱা এয়া স্কাৰ্ট টপ সেট এটা ললো বৰ মৰম লাগিছে এই সেটটো চাওকচোন এনেকুৱা যথেষ্ট ধুনিয়া হয় মৰম লগা আৰু মই এইফালে কেটামান উকা কটনৰ মানে সেট লৈছো ইয়াতে মই স্কিন প্ৰিন্টিং কৰিবৰ কাৰণে এয়া হোৱাইট কালাৰ ক্ৰীম কালাৰ আৰু এটো এনেকুৱা ডাৰ্ক পিংক কালাৰ এনেকুৱা এইকেইটাই ললো আৰু এনে সৰু সুৰা বস্তু কেটামান ললো আৰু বিশেষ লোৱা নাই হেয়াই বাকি লগ পাই আছো খাই বই লওঁ চাই থাকিব ভিডিওটো আপোনালোকে আৰু এইফালে আমি সকলে ৰৈ আছো পদলিমুখত আলহীৰ কাৰণে আলহী পাইছেহি আৰু এইফালে আমাৰ আলহী পাই গলি দেই এয়া একদম লং জাৰ্নি কৰি পাই গলি গুৱাহাটীৰ পৰা সৰু বাইদেউ কেনেকুৱা লাগিলে এইটো চাও এইটো ইছানী কেনি গ'ল বলক মামু কি খবৰ এইজনী ইছানী চাও হাই ইছানী হাই এইফালে চাও এইজনী কান্দিছে বলা চুকুমণি এইফালে আমাৰ চুকুমণি পুনমৰ মাক কি খবৰ ভাল ভালে ভালে পালিহি আৰু আৰু এইফালে আমাৰ এই কণমানি দুটা চাওক এইটো ল'ৰা নে ছোৱালী বাৰু ধৰিব পাৰিছেনে আপোনালোকে আৰু এইটো এজনী ইছানী ছোৱালী আৰু এইফালে এইটো আমাৰ ইছান দেই ইছান ভালনে বাইদেউৰ একচুয়ালি ল'ৰা ছোৱালী টুইন্স বেবি হয় আপোনালোকে যিসকলে মোৰ ভিডিঅ' চাইছে আগতে আপোনালোকক দেখুৱাইছিলো মই এবাৰ এয়া এতিয়া অলপ ডাঙৰ হ'ল আৰু মানে ককাকৰ আইতাকৰ ঘৰলৈ ফুৰিবলৈ আহিলে গুৱাহাটীৰ পৰা ন ইছানী এইফালে চাই দিয়া এইয়া লং জাৰ্নি কৰি আহিলে যে সেইকাৰণে ভাগৰুৱা হৈ আহিছে সিহঁতে নমাই নাই কাইলৈৰ পৰাহে খেলিব আৰু ভালদৰে হাই কৈ দিয়া ইছানৰ চুলি চোৱা চুলি একদম
চাহ খাই মেলি আজৰি হৈ এয়া মানে কাপোৰ ইহঁতৰ হয়গেনে নহয়গে সেইকাৰণে মানে পিন্ধাই চাইছোঁ আপোনালোকক যে দেখাইছিলোঁ ইহঁতৰ কাৰণে আনিছিলোঁ এয়া হৈছে বাইদেউৰ ডাঙৰ ছোৱালী চেষ্টা এইযোৰ তাইলৈ আনিছিলোঁ ধুনীয়াকৈ হৈছেগৈ তাইলৈ এয়া ধুনীয়া লাগিছে আৰু এইফালে ইহঁত দুটালৈ চাওক মানে টুইনছ বুলি নক'বই মানে বেলেগ হয় দেখাত আৰু ঈশানীৰ ড্ৰেছটো আছিলে এইটো তাইক মানে ধুনীয়া লাগিছে আৰু জোখত হৈছেগৈ আৰু এয়া বেগ ভাল পায় তাই বেগ লৈ ধুনীয়াকৈ বেগ এটা আছে আৰু এইয়া ল'ৰাটোৰ কাৰণে এইযোৰ ধুনীয়াই লাগিছে আৰু জোখত হৈছেগৈ মানে গোটেইকেইটালৈ আৰু এইফালে আলহীক চাহ তাহ দি আজৰি হৈ এয়া জুইত এয়া মানে হেৰি বাঁহ গাজৰ আচাৰ বনাইছোঁ দেই এয়া চাওক বাঁহ গাজ মানে টুকুৰা টুকুৰিকৈ কাটি বইল কৰি ৰ'দত অকণমান শুকুৱাই ল'লোঁ আৰু শুকুৱাই লৈ এতিয়া এয়া তেলত মছলা দি জলকীয়া দি পেলাই এনেকৈ ভাজি দিছোঁ অলপ সময় ভাজিব লাগিব আৰু এনেকৈ ভাজি মানে খাব পৰা হ'বগৈ আৰু বিৰাট টেষ্ট হয় আৰু বহুত দিন থাকে বেয়াও নহয় ইমান ভাল লাগে খাই আপোনালোকে যিসকলে খোৱা নাই বনাবচোন এয়া চাওক মই বেগ কেমেৰা দি দেখাই দিছোঁ অকণমান ৰ'ব এইফালে চাওক দেখিছেনে এয়া মছলা দিছোঁ আৰু তেলত ভাজি দিছোঁ বিশেষ একো দিয়া নাই আৰু জলকীয়া দিছোঁ এয়া বহুত সময় এনেকৈ ভাজিব লাগিব ভাজি শেষত হ'বগৈ আৰু বহুত দিন ষ্ট'ৰ কৰি ৰাখিব পাৰি একো বেয়া নহয় খাবৰ কাৰণে বিৰাট টেষ্টি হয় বাঁহ গাজৰ আচাৰ এয়া দেখিছে আপোনালোকে বনাব যিসকলে বনোৱা নাই আৰু সকলোৱে জানেই যিসকলে নাজানে এনেকৈ বাঁহৰ গাজৰ আচাৰ বনাব পাৰে খুব টেষ্টি হয় খাবলৈ এইয়া আৰু এইফালে বাইদেৱে মানে আম খাইছে এয়া মানে গাপত দি থৈছিলোঁ যে আম আপোনালোকক দেখুৱাইছিলোঁ সেয়া বাইদেউলৈ থৈ দিছিলোঁ আৰু কেনেকুৱা লাগিছে খাবলৈ টেষ্টি হয় আমটো ঘৰৰ আম ভাল ন খাবলৈ বৰ টেষ্টি হয় মিঠা পোক নাই মানে অকণমানো বিৰাট টেষ্টি হয় আমাৰ ঈশানীও খাইছে নি নাই আৰু এইজনী ঈশানী এইয়া এইজনী টুইনছ বেবী নিচিনা নালাগে ন চেহেৰাটো বেলেগ এই ঈশানীয়ে আম খাইছে দেই আমাৰ ঈশানীয়ে এইয়া খোৱা ঈশানী খোৱা আৰু আমাৰ চকুমণিয়েও খাইছে এইফালে চকুমণি খোৱা আম তোমালোকলৈ থৈ দিছিলোঁ আৰু খোৱা মিঠা খাবলৈ আৰু এইফালে খানাত লাগি আছো দেই আৰু এইয়া চাওক মানে হাঁহ মাংস বনাই আছো দেই সিদিনা যিসকলে মোৰ ভিডিঅ' চাইছিলে আপোনালোকে দেখিছিলে চাগে হাঁহৰ মাংস বনোৱা এটা ভিডিঅ' দিছিলোঁ দাদা এজনে বনাইছিলে যোৱাবাৰ তেওঁ শিকাই থৈ গ'ল যে এইবাৰ সেইকাৰণে নিজে বনাইছো দেই এয়া আজিও হাঁহ মাংস এয়া বনাই আছো হ'বগে আৰু লাহেকে এইফালে এতিয়া আমি মাইকী সন্থা দেই ভাত খাই আছো মানে এইয়া এইফালে বাইদেউ কেনেকুৱা লাগিছে হাঁহ মাংস ভাল হৈছে এইফালে ভণ্টি মা আৰু মই পুনমৰ মাক আমিখিনিয়ে খাই আছো আৰু এয়া বিশেষ নাই আৰু হাঁহ মাংস দালি এইফালে তিয়ঁহ আৰু এইফালে আচাৰ এনেকেই খাই আছো এতিয়া 11টা বাজিয়ে গ'ল একচুৱেলি বহুত টাইম হৈ গ'ল শুওঁতে 12টা বাজিবগৈ আৰু আজি ভিডিঅ'টো সেয়াই আছিলে দিনটো কি কৰিলোঁ কি নাই কৰা আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু যদি চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু পুনৰ সকলোকে লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ গুড নাইট